মই এতিয়া বুঢ়া হৈছোঁ। বোপা, মই এতিয়া বুঢ়া হৈছোঁ। তইচোন মোৰ কথা একেবাৰে নুশুন। বিয়াখন পাতিলি নিজৰ মতে। এতিয়াচোন বোৱাৰীয়ে মোক শহুৰ বুলি জ্ঞানেই নকৰেও। তইও বহু সলনি হলি বোপা, তই বহু সলনি হলি। আগৰ বোপা তই নহয় এতিয়া। মাৰে গালি পাৰিলেও মোৰ বুকুৰ মাজত শুকাই কন্দা বোপাটো তইচোন নহয় এতিয়া। বোৱাৰীয়েচোন মোক সময়ত চাহ টোপাও যোগান নধৰে। মাৰেও গ'লগৈ মোক এৰি। মাৰে থকা হ'লে চাগে মোৰ কষ্ট নহ'লহেঁতেন। মাৰে বুজি পাইছিল মোক। তইহে মোক বুজি নাপাৱ। মই যিমান পাৰোঁ তহঁতক কষ্ট কৰি ডাঙৰ দীঘল কৰিলোঁ। এতিয়া নোৱাৰা হ'লোঁ। তোৰ মতে মই এতিয়াও এই ৰুগীয়া দেহাৰে পইচা ঘটিবলৈ যাব লাগিব যেন পাইছোঁ বোপা। লাগিলে নাখাই মৰিম, তথাপিও এই ৰুগীয়া দেহাৰে পইচা ঘটিবলৈ নাযাওঁ মই বোপা। মোক ক্ষমা কৰি দিবি। লাগিলে তহঁতি মোক মাৰি পেলা, তথাপিতো মই নোৱাৰোঁ। তথাপিতো মই